Hi friends, Alexdfigo YouTube channel le apna loko sagatom janaisu. Era chinta eta prashno mogojot kheli ase. Ei je amar dance reality show bor hoy, songitor reality show bor hoy, musicor. Ei selection er karone. Haranle ki amar mane ki hoy suburiya rajyo Kolkata. কলকাতা লৈ নগলে যেন নহয় আৰু যে কলকাতাতে মানে কি হয় সিলেকশনৰ কাৰবাৰ নিলাক হয় মই ভাবো যে অসমৰ কলকাতাৰ মাজতনো কিমান ডিফাৰেন্স যে আমি অসমৰ বা উত্তৰ পূবৰ মানে কি হয় শিশু হওক বা আমি কিশোৰ হ'বলৈ কলকাতালৈ যাবলগীয়া হয় এই সিলেকশ্যন পোৱাৰ কাৰণে এইটো বহুতৰ কাৰণে অসুবিধা হয় মানে প্ৰতিভা আছে হয়তো সেই ৰাস্তাটো বিচাৰি পোৱা নাযায় যে কলকাতালৈ যাবলৈ হ'লে এজনৰ লগত তিনিজন যাব লাগিব মিনিমাম দুজন জানিব লাগিব দুজন যাব লাগিব ভাষাৰ কথাও আছে সেইকাৰণে ভাবোঁ যে বহু প্ৰতিভা ধৰে এই ক্ষেত্ৰত কি হয় যে প্ৰতিভা আছে কিন্তু প্লেটফৰ্ম এই যে কলিকতাৰ প্লেটফৰ্মখন যে বেংগলৰ কাৰণে কিমান এখন উপযুক্ত প্লেটফৰ্ম বেংগলৰ সমস্ত শিশুৰ কাৰণে মাজে মাজে ভাবোঁ বৰ ঈৰ্ষা হয় যে অসমত তেনেকুৱা প্লেটফৰ্ম কেতিয়া গঢ় লৈ উঠিব আজি অসমনো কোন গুণে পিছপৰা আনবোৰ ৰাজ্যৰ তুলনাত আৰু ইমান যোগাযোগ ব্যৱস্থা ইমান উন্নত গতিকে মই ভাবোঁ এই যে ছনি টিভিয়ে হওক জি টিভিয়ে হওক বা বিভিন্ন কলাৰ্ছৰ বিভিন্ন এই যিটো প্লেটফৰ্মবিলাকে বেংগলত কৰক কিন্তু কি কোৱা আমি সেই প্লেটফৰ্মখন অসমতো কৰিব নোৱাৰিমে মই এনেবোৰ কথা ভাবোঁ কাৰণ কি হয় এই যে কথাটো ভাবিছোঁ মই যি কিছুমান কথা ভাবিব লাগে এই যে মই ভাবিছোঁ এই ভবা কথাবোৰ এদিন কি হয় বাস্তৱত পৰিণত হয় গতিকে এই যিটো প্ৰতিভা বা এই প্ৰতিভাধৰসকলৰ কাৰণে যিখন প্লেটফৰ্ম অসমত এই গঢ়লি উঠাৰ ক্ষেত্ৰত যিটো মোৰ চিন্তা আপোনালোকে এই ক্ষেত্ৰত একমত হয়নে মই ভাবোঁ যে অসমত যদি তেনেকুৱা এখন প্লেটফৰ্ম হয় মানে গোটেই ৰাষ্ট্ৰীয় পৰ্যায়ৰ টিভি চেনেলবিলাক কপাই দিব আমাৰ অসমৰ প্ৰতিভাধৰসকলে মই আগৰ কোনোবা এটা মানে কি ভিডিঅ'ত কৈছোঁ যে অসম প্ৰতিভাৰ পাৱাৰ হাউচ মই এশ পাৰ্চেণ্ট মই গৌৰৱ কৰি কওঁ ৰিয়েলি যে অসম প্ৰতিভাৰ পাৱাৰ হাউচ হয় ক'ত নাই যে অসমৰ শিশুবিলাক অসমৰ কিশোৰবিলাক ক'ত নাই গতিকে মই ভাবোঁ যে এই যিটো প্লেটফৰ্মখন যে আমি গোটেই ভাৰতবৰ্ষক জনাই দিবৰ সময় হ'ল আমি আৰু ভাৰতবৰ্ষক জনাই দিব লাগিলে আমাৰ অসমৰ শিশুসকলে সেই উমৈহতীয়া অসমৰ সেই প্লেটফৰ্মখনলৈ অহাৰ সুযোগ পাব যেনেকৈ মানে কি নৰ্থ ইষ্টৰ মিজোৰাম অৰুণাচল শ্বিলং তেনেকুৱা শিশুসকলো আহিব আমাৰ অসমলৈ গতিকে এই যিটো মোৰ চিন্তা আজি মানে জি টিভিৰ মঞ্চত ডান্স ৰিয়েলিটি শ্ব' চলি আছে কালাৰ্ছত চলি আছে চনিত মানে কি মিউজিকৰ এইবিলাক ৰিয়েলিটি শ্ব' চলি আছে গতিকে এনেকুৱা সময়ত মই মোৰ যিটো কল্পনা মোৰ যিটো চিন্তা মানে আহিছিল মগজুলৈ এই কথাটো শ্বেয়াৰ কৰিলোঁ গতিকে আপোনালোকে একমত নে মোৰ ক্ষেত্ৰত যদি একমত কমেণ্ট বক্সত নিশ্চয় জনাব গতিকে এইখিনি কৈয়ে আপোনালোকৰ মৰমৰ এলেক্স দি ফিগো